ক্ৰমশ এটা সাধু কথা। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰ ৰজাৰ বাৰী কোঁৱৰৰ সাধু কথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ। তেজীমলা মৰি ভোগ চৰা হয়, ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে, ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন, তাঁতৰ শালত চিলনীৰ যি চক খাই উঠে, মাথো চক খাওঁ, জানিছিলোঁ জানো এইখন মৰা দেশ। এয়া নৈৰ পাৰ সাউদৰ ডিঙা বেহালৈ অবোধ কেতেকী হয়, এলাগী ৰাণীৰ চকুৰ পানী সৰে, ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ কোঁৱৰ মৰে। ই নৈৰ পাৰ শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগাই, পানী ক'ত পানী, ক'ত সেউজীয়া পাৰৰ ধাননি, কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং, লুই থোকান লুইটত পানী নাই, পাটকুৱাবোৰ পাতালৰ বিহ অহাবাৰ এটোপা পানী, বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুনীয়া তেজ, পানী ক'ত পানী, পাতালৰ পানী, আকাশৰ পানী, নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া, চিয়াঁহীৰে ক'লা ব্লটিং পেপাৰ, পানী গোট পানী নাই, চাকিনা তোমাৰ জিভাৰ ৰখেৰে কিমান জীয়াই ৰাখিবা, ইতিহাস যোৰা কাৰবালা মৰুৰ প্ৰান্তৰ তেজ খৰিটোৰ ৰঙা তেজবোৰ পুৰি পুৰি শেষ হ'ল, লীলাৰ ডিঙিত মণি সৰি সৰি বীজগণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়, কমলা কুঁৱৰী কমলা কুঁৱৰী, জল কোঁৱৰৰ সপোন মিছানে, পানী ক'ত পানী কিমান হ'ল, স্বৰ্গদেউ নাই সময়ো যে নাই, আমাকেই কোৱা পানী বা কিমানে হ'ল, কমলা কুঁৱৰী বুঢ়ি গ'ল কমলা কুঁৱৰী বুঢ়ি গ'ল, আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাৰৰ সিজুকাহেঁতৰ দেশ, মৰা পৃথিৱীৰ দেহ, সাউদৰ নাও তথাপি চলিছে, সাউদৰ নাও খৰাং মাটিটো চলে, পানীৰ পিয়াহ সাউদৰ নাই, মাথোন সোণৰ পিয়াহ, পানী দিম বুলি আমাৰ চৰাতে গাত খানি খানি সোণ বিচাৰোঁতে, সাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ মণি কোঁৱৰৰ লাও খোলাৰ জকা। আমি তাতে এটা পুৰণি সাধুকে শুনো, শুকান বালিত শুকান বোকাত সিহঁতে উচুপি কাণে, আছিলো ৰজাৰ পুতাই তপত বালিত পৰি কান্দো আজি, আৰু বাকী বিলহী আৰু বাকী বিলহী কিহৰ বিলহী, আমি জানো কি বেদনা, অসংখ্যৰ মৃত্যুৰ হেতু তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই, আৰু কি বিলাই আছে কোনে ক'ব, এই এটা সাধু আজিওতো শেষ হোৱা নাই।